ৰামধেনুৰ দৰে ৰঙীন মিশ্ৰণ বনাবলৈ তোমাক লাগিব এখন কাৰ্ড। কাৰ্ডখনত খিৰিকীৰ নিচিনাকৈ তিনিটা অংশ কাটি উলিয়াব লাগিব। খিৰিকীৰ কাষৰখিনিত অকণমান আঠা লগাই তিনিওখন খিৰিকীতে ট্ৰান্সপাৰেণ্ট ৰঙীন কাগজ লগোৱা। তোমাৰ ৰঙীন মিশ্ৰণ তৈয়াৰ হৈ গ'ল। যেতিয়া নীলা খিৰিকীখন হালধীয়াৰ ওপৰত ৰাখিবা, তুমি সেউজীয়া ৰং দেখিবলৈ পাবা। নীলাখন ৰঙা ৰঙৰ ওপৰত দিলে পাৰ্পল ৰং দেখিবলৈ পাবা। এখন হালধীয়া ৰঙৰ কাগজখন ৰঙা ৰঙৰ ওপৰত দিলে কমলা ৰং দেখিবলৈ পাবা। ইয়াৰ সহায়ত ডিস্কো কালাৰ লাইটো তুমি বনাব পাৰা, যাৰ বাবে তোমাক লাগিব বেলেগ বেলেগ ৰঙীন কাগজ। প্ৰেছ বাটনৰ সহায়ত কাগজখন যদি তুমি বাল্বত লগাই দিয়া আৰু বাহিৰলৈ যোৱা, এখন বিষ হাতেৰে ধৰি তাক ঘূৰোৱা আৰু আনজনক যদি চাবলৈ কোৱা, দেখিবা ধুনীয়া ৰামধেনু।